দেখাও মই আপোনালোকক আমি যেতিয়া এটা ভংগিমা আপোনালোকক শিকাইছিলো মই এই ভংগিমাটো হয়নে অলপমান দেখাই দিওঁ স্লাইড এই ভংগিমাটো কেনেকৈ ৰাখে আমি এই ভংগিমাটো ইমানখিনি ডিষ্টেঞ্চত ৰাখিম ইমানখিনিও নহয় ইমানখিনি বৰ ওচৰতো নহয় ইমান ডিষ্টেঞ্চত ৰাখিম আমাৰ শ্বল্ডাৰ লেভেলত থকাকৈ ঠিক আছে হাতখন আমি ভিতৰৰ ফালে ৰাখিম প্ৰথমতে তাৰপিছত প্ৰথমবাৰ ওৱান বাহিৰলৈ পৰা হাতখন পতাটো গোটাই দিম আঙুলি ফাঁক নহয় কিছুমানে এনেকৈ দিয়ে আঙুলি ফাঁক নহয় ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট কেনেকৈ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স